Hi friends, সকলোকে পুনৰবাৰ মই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি। আহকচোন আজি কি বনাইছোঁ চাওঁ। আজি আমি বনাবলৈ লৈছোঁ দুটা কণীৰ এটা খুব সুন্দৰ ৰেচিপি। এতিয়া ইয়াৰ কাৰণে মই এতিয়া কণী দুটা ভাঙি লওঁ। আপোনালোকে কণী দুটা ঠাইত বেছিও দিব পাৰে। ইয়াত মই অকণমান নিমখ দিম আৰু এইখিনি মই ভালদৰে মিক্স কৰি ল'ম। পিঁয়াজক এই কণীখিনি আমি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই এটা গোটা পিঁয়াজ লৈছোঁ আৰু এফাল লৈছোঁ আৰু কেঁচা জলকীয়া তিনিটা লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে জলকীয়া পৰিমাণ বঢ়াই দিব পাৰে আৰু যদি কণীৰ পৰিমাণ বেছি হয় তেতিয়াহ'লে আপোনালোকে পিঁয়াজৰ পৰিমাণো বঢ়াই ল'ব। এতিয়া মই এইখিনি মিক্সিত মাৰি ল'ম। এতিয়া মই গেছত এখন টাৱা বহাই থৈছোঁ আৰু এইখন এতিয়া প্ৰায় গৰম হৈছেই। ইয়াত মই এতিয়া অকণমান ঘিউ দি দিম। আৰু গেছৰ ফ্লেমটো কমাই দিম আৰু অকণমান মই ৰিফাইন দি দিম। আপোনালোকে ঘিউ নহ'লে ৰিফাইন দিয়ে ভাজিব পাৰিব। এতিয়া তাৱাখন প্ৰায় গৰম হৈছে আৰু এতিয়া ইয়াতে মই কণীখিনি দি দিম। আৰু এইখিনি ধুনীয়াকৈ মই লৰাই থাকিম যাতে এইখিনি তলত লাগি নধৰে। যিহেতু মই গেছৰ ফ্লেমটো অকণমান কমাই থৈছোঁ সেইটো মই অকণমান মিডিয়াম ফ্লেমত দি দিম আৰু এইখিনি ধুনীয়াকৈ মই লৰাই থাকিম। এইখিনি আমাৰ ভজা প্ৰায় হৈ গৈছে। এইখিনি আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি নমাই ল'ম। এতিয়া আমি গেছত এখন কেৰাহী পাতি কেৰাহীখন গৰম হোৱাত তাত অকণমান তেল দি দিলোঁ। এতিয়া তেলখিনিও আমাৰ প্ৰায় গৰম হৈছেই। এতিয়া মই ইয়াত গোটা জিৰা দি দিম। আৰু এতিয়া মই পেষ্ট বনাই লোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি দিম। অকণমান লৰাই দিম। আৰু লগতে মই ইয়াত দিম আদা আৰু নহৰু পেষ্ট। আৰু এইখিনি মই ভালদৰে ভাজি ল'ম। এতিয়া মই পিঁয়াজখিনি অকণমান ভাজি ল'লোঁ আৰু এতিয়া মই ইয়াতে মছলা দি দিম। মছলা হিচাপে আমি দিম ইয়াত আধা হালধি গুড়ি আধা চামুচ, আধা চামুচ ধনিয়া গুড়ি, আধা চামুচ জিৰা গুড়ি, সোৱাদ অনুসৰি নিমখ, আৰু লগতে জলকীয়া গুড়ি। আৰু এইখিনি আমি ভালদৰে আকৌ ভাজি ল'ম। এতিয়া মই এইখিনি ভজা হৈ গৈছে। মছলা আৰু পিঁয়াজখিনি ভজা হোৱাৰ পিছত আমি ইয়াত এতিয়া পানী দি দিম। আৰু এতিয়া আমি ঢাকোন লগাই 5 মিনিটমান ইয়াক সিজিবলৈ দিম আৰু মই গেছৰ ফ্লেমটো বঢ়াই দিছোঁ। এতিয়া আমাৰ এইখিনি উতল আহি গৈছে, ধুনীয়াকৈ উতলি গৈছে। আৰু এতিয়া আমি এই ভাঙি ভাজি লোৱা কণীখিনি ইয়াতে দি দিম।
আৰু ভালদৰে অকণমান লৰাই এখিনি 5 মিনিটমান উতলিবলৈ দিম এয়া চাওক এতিয়া আমাৰ এই কণীৰ ৰেচিপিটো ৰেডি হৈ গৈছে চাওকচোন দেখিবলৈ কি ধুনিয়া লাগিছে আপোনালোকেও এদৰে বনাই খাবচোন এই ৰেচিপিটো বনাবলৈ খুব বেছি 5ৰ পৰা 10 মিনিট সময়হে প্ৰয়োজন হয় বনাবলৈ খুব সহজ খুব দুই এবিধ সামগ্ৰীয়ে ইয়াক বনাব পাৰি এতিয়া মই গেছটো অফ কৰি দিম আৰু এখিনি মই আপোনালোকক পাত্ৰ এটাত উলিয়াই পেলাই দেখুৱাম এয়া এতিয়া আমাৰ কণীৰ ৰেচিপি ৰেডি হৈ গৈছে ইয়াক ভাতৰ আৰু ভাত আৰু ৰুটি দুয়োটাৰ লগতে খাব পাৰি আপোনালোকেও ট্ৰাই কৰি চাব ৰেচিপিটো যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে নতুন এটা ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই